আমাৰ ওচৰত 2021 চনত এটা কমপ্লেইন আহিছিলে ৰিগাৰ্ডিং ফল্ছ ট্ৰান্সফাৰ অফ লেণ্ড, আৰু সেই সন্দৰ্ভে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছিলোঁ। কেছ নম্বৰটো আছিলে 742/21, ছেকশ্যন লগোৱা হৈছিলে 120B, 420, 468, 471 IPC। সেই সন্দৰ্ভত অলৰেডি আগতেও আমি 4 জন এৰেষ্ট কৰা হৈছিল। সেই 4 জনে ইনভেষ্টিগেশ্যনৰ ডিউৰেশ্যনটো তেওঁলোকে বেইল পাইছে, কিন্তু তাৰ লগতে আমি ফৰেনচিকৰ অপিনিয়নৰ কাৰণে কিছুমান নথি পত্ৰ পঠোৱা হৈছিলে ৰিগাৰ্ডিং হেণ্ডৰাইটিং, ছিগনেচাৰ, এই স্পেচিমেনখিনি কম্পেৰিজনৰ। ফৰেনচিকত যিটো ৰিপৰ্ট আহিলে, ফৰেনচিকত আহিল যে নিগেটিভ ইন দ্য চেন্স যে হেণ্ডৰাইটিং স্পেচিমেনটো মেটচ নহয়। যোনজনে কমপ্লেইনেণ্ট তেওঁৰ লগত বা বিক্ৰী যাৰ লেণ্ড আছিলে প্ৰপাৰ্টি, ওনাৰৰ চহী নহয় বুলি আহিল। ওনাৰ চহী যিহেতু নহয়, ইমিডিয়েটলি আমাৰ ইনভেষ্টিগেশ্যন কৰা হ'ল। ইনভেষ্টিগেশ্যন কৰি সদ্যহতে আমি গম পাওঁ যে 3 জন মানুহৰ ডেফিনেটলি ইয়াত কোৱেশ্যন কৰা জৰুৰী। গতিকে সেই সন্দৰ্ভত আমি 3 জন মানুহ আনিছো। প্ৰথম হৈছে নাইট চকীদাৰ, ডি চি অফিচত তেওঁ নাইট চকীদাৰ কৰে, তেওঁৰ নাম হৈছে অনন্ত ৰায়। তাৰপিছত মহৰী এজন আছে, গিয়াছুদ্দিন আহমেদ, আৰু চাব ৰেজিষ্টাৰ আছে কুলেন চন্দ্ৰ দাস, ডি চি অফিচ বঙাইগাঁৱৰ। গতিকে তেওঁলোকক এতিয়া অনা হৈছে সদ্যহতে প্ৰশ্ন কৰিবলৈ, ইণ্টাৰগেশ্যন কৰিবলৈ, আৰু ইণ্টাৰগেশ্যনৰ শেষত যদি আমি কিছু ধৰণৰ এভিডেন্স পাওঁ, ডেফিনেটলি তেওঁলোকক আমি এৰেষ্ট কৰিম। সেইখিনিয়ে বৰ্তমান আমি পাইছোঁ, আৰু যদি পৰিৱৰ্তী কিবা পাওঁ আমি ডেফিনেটলি আপোনালোকক জনাম।